Hello everyone, welcome back to the series of Class 12 Mathematics. This is part 11 of our topic-wise journey. I really hope that tumalage already our agor part to sai ahisa because we are building the concept step by step. And eta part skip kora is like tumalage movie ehanot mid scene jump kori asa. But don't worry, jodi tumalage miss korisa then pause this video, agor part to sai aba concept khini abar buji lua, link tumalage description aru pin comment dot pai jaba. Then come right back. Aru june last part to already saisa, then let's continue. So I hope তোমালোকে last question যেটো আমি ডিসকাস কৰিছিলো হেতু question তোমালোকে প্ৰ্যাকটিছ কৰিছা এটা আজি ভিডিওটোত আমি দুটা সৰু সৰু ওয়ার্ড প্রবলেম চাম এই দুটা ওয়ার্ড প্রবলেমস কাইন্ড অফ ইম্পর্টেন্ট সো এনেকুৱা ধৰণৰ ওয়ার্ড প্রবলেম আমি ম্যাট্ৰিক্স ইউজ কৰি কেনেকৈ সলভ কৰিব পাৰো আমি হেতু চাম আজি চোৱা A trust fund has rupees 30,000 that must be invested in two different types of bonds. The first bond pays 5% interest per year and the second bond pays 7% interest per year. Using matrix multiplication, determine how to divide this rupees 30,000 among the two type of bonds. If the trust fund must obtain an annual total interest of rupees 1800 and rupees 2000. So yete amak ki dia ase swa total eta sum of amount ase which is 30,000. Eta ei 30,000 or jitu amount ase he amount to ami duta type of bond on invest koribo lage. Eta bonde amak die 5% interest aru eta bonde amak die 7% interest. Aru jiman interest ase he interest kheni milale ami kiman pam 1800 যদি পাও তেতিয়া কিমানকে ইনভেস্ট কৰিম আৰু যদি 2000 পাও তেতিয়া কিমানকে ইনভেস্ট কৰিম আমি হেতু লাগে আমাক ৰাইট সো ইট ইজ ৱা আমি তো গম নাপাও কিমানকে কোনটো বন্ধত কিমানকে ইউজ কৰিব লাগিব পইচাটো সো আমি কি লিখিম লেট the amounts be তো এজিউম কৰিছো যে ফাৰ্স্ট বন্ধত আমি x amount ইউজ কৰিম টোটাল আছিল আমাৰ 30,000 অৰ x amount আমি ফাৰ্স্ট বন্ধত ইউজ কৰিলো সো সেকেন্ড বন্ধত ইউজ কৰিব কাৰণে আমাৰ হাতত কিমান থাকি যাব টোটাল জিমান আছিল তাৰ পৰা যদি মই ফাৰ্স্ট বন্ধত ইউজ কৰাটো মাইনাস কৰি দিও হৈ গল সো লেট the amounts be x and 30,000 minus x বুজি পাইছা সো এইখিনি যিখিনি এমাউন্ট আছে সেই এমাউন্ট খিনিক তো মই এটা ম্যাট্ৰিক্সৰ হিচাপত লিখিব পাৰিম So let A equal to a matrix which has x and 30,000 minus x. So মই এটো লিখিছো কেনেকে row বনাই পেলাই so ইয়াৰ অৰ্ডাৰ কিমান হ'ব 1 into 2 হয়নে এটা চোৱা এটা নেক্সট আমাক কি দিছে the first bond pays 5% interest and second bond pays 7% interest so আমাক ইয়াতে দিছে যে কিমানকে আমাৰ ইন্টাৰেষ্ট দিব so আমি সেই ইন্টাৰেষ্ট খিনিৰ এটা ম্যাট্ৰিক্স বনাব পাৰিম বাট এটা সেই ম্যাট্ৰিক্সটো আমি কেনেকে বনাম চোৱা যেহেতু মই ফাৰ্স্ট বন্ডত ইনভেস্ট কৰিছো x rupees আৰু ফাৰ্স্ট বন্ডে মোক ইন্টাৰেষ্ট দিব 5% সো মই কিমানখিনি ইন্টাৰেষ্টৰ এমাউন্ট পাম 5% of x correct 5% of x মানে কি 5% into x হয়নে তো চোৱা 5% of into x মানে কি কৰি আছো আমি বেসিক্যালি এটা ম্যাট্ৰিক্সক বেলেগ এটা ম্যাট্ৰিক্সৰ লগত মাল্টিপ্লাই কৰি আছো হয়নে যদি মাল্টিপ্লাই কৰিব লাগে তেতিয়া হলে আমাৰ ক্ৰাইটেৰিয়া কি আছিল যে এটো ম্যাট্ৰিক্সৰ যেটো নম্বৰ অফ কলম হ'ব হেতু নেক্সট ম্যাট্ৰিক্সৰ নম্বৰ অফ ৰো হ'ব লাগিব সো ইয়াতে মই কি লিখিম let b be a matrix যত কি আছে ইন্টাৰেষ্ট ম্যাট্ৰিক্স এটো সো হো যত আছে আমাৰ 5% আৰু 7% আৰু ইয়াৰ মই হেৰি কি লিখিম 2 into 1 লিখিম তো চোৱা এটো আছিল 1 into 2 এটো আছিল 2 into 1 এটা আমি মাল্টিপ্লিকেশন কৰিব পাৰিম কিয় মাল্টিপ্লিকেশন কৰিব লাগা হল বিকজ আমাক কি লাগে সাম অফ ইন্টাৰেষ্ট লাগে কাৰণ আমাৰ কোৱেশ্চনত কি হদিছে যে ফাৰ্স্ট কি যেটো কেস আছিল ফাৰ্স্ট কেছত আমাৰ টোটাল এনুৱেল ইন্টাৰেষ্ট আছিল 1800 আৰু ইন্টাৰেষ্ট কেনেকৈ ওলাই মানে এটো কেছত আমাৰ সিম্পল ইন্টাৰেষ্ট আছে ন সো সিম্পল ইন্টাৰেষ্ট কেনেকৈ ওলাই 5% of x এটাৰ পৰা পাই আছো আৰু এটাৰ পৰা পাই আছো 7% of ইটো এমাউন্ট মানে 30,000 minus x আৰু দুইটা যদি ইন্টাৰেষ্টটো এড কৰি দিও ইট শুড গিভ মি 1800 সো আমি বেসিক্যালি তো মাল্টিপ্লাই কৰিব লাগিব আৰু এডিশনও আছে সো হেতু কোড পসিবল হয় ম্যাট্ৰিক্স মাল্টিপ্লিকেশনত তো চোৱা according to question a আৰু b যদি মাল্টিপ্লাই কৰো কিমান পাই আছো মই 1800 পাই আছো ইজি সো a ম্যাট্ৰিক্সটো কিমান আছে a ম্যাট্ৰিক্সটো আছে x into 30,000 minus x আৰু b ম্যাট্ৰিক্সটো কি আছে 5% into 7% not into which is equal to 1800 so এতিয়া again matrix multiplication কৰিম so এটো কি হ'ব 5% বা ঠিক আছে মই তো আগতে লিখি দিও x into 5% plus 30,000 minus x into
7%. হয় পাইলনে which is equal to 1800. See 5% of x plus 7% of 30,000 minus x মিলি পেলাই আমি কি পাম total interest amount পাম which is equal to 1800. So এটো লিখিব পাৰিম মই 5/100 x এটো লিখিব পাৰিম 7/100 আৰু ইফালে আছে 30,000 minus x which is equal to 1800. So ইহতৰ denominator same আছে denominator হৈ যাব 100 100 to মই সিধা right side এ পঠাই দিও আৰু left hand side ত থাকি যাব কি 5x plus 7 multiplied by 30,000 minus x which is equal to 1800 multiplied by 100. এইখিনি solve কৰিলে হৈ গল. This is 5x plus 7 3 is 21 1 2 3 4 টা 0 minus 7x which is equal to 18 তাৰ পিছত 4 টা 0. So 5x minus 7x হৈ যাব minus twice x equal to এইফালে পাই আছো আমি 18 ৰ পিছত 4 টা 0 minus 21 ৰ পিছত 4 টা 0. So 18 minus 21 কিমান পাম 18 minus 21 পাম আমি minus 3 তাৰ পিছত আহি যাব 4 টা 0. So x equal to minus minus to ইয়াতে cancel গল x equal to কিমান হ'ব 2 দি divide হৈ যাব. So 2 1 is 2 2 15 is 30 and then 15,000 পাই গলো. তাৰ মানে আমি দুইটা বন্ধতে equal amount invest কৰিব লাগিব. Therefore the amounts are 15,000 and এবাৰ লিখি দিছো মই 30,000 minus 15,000 which is equal to again 15,000. বাস I hope তোমালোকে বুজিছা. second case ত আমাক কি দিছিল আমাক total annual interest of কিমান লাগে 2000 লাগে. so এটো মই সাইডত তোমালোকক লিখি দিও. এটা কোৱেশ্চন তোমালোকে নিজে সলভ কৰা সলভ কৰি পেলাই মই আনসাৰটো কি হয় কমেন্ট সেকশনত জনাবা. ঠিক আছে এটো একদম ৰাফলি কৰি দিছো মই. এটোৰ কাৰণে কি হ'ব ফাৰ্ষ্টতে আমি কিমান ইনভেস্ট কৰিছিলো x আৰু 30,000 minus x ইনভেস্ট কৰিছিলো কিমান ৰেটত 5% and 7% ৰেটত আৰু এটো ইনভেস্ট কৰাৰ পিছত আমি কিমান টোটাল ইন্টাৰেষ্ট পাইছো এবাৰ 2000. সো এটো মই কি লিখিব পাৰিম x into 5% plus 30,000 minus x into 7% which is equal to 20,000. So এটো কোৱেশ্চন তোমালোকে সলভ কৰা সলভ কৰি পেলাই কিমান কিমান এমাউন্ট তোমালোকে ইনভেস্ট কৰিবা তোমালোকে মোক কমেন্ট সেকশনত জনাবলৈ নাপাহৰিবা. ঠিক আছে and now আমি চাও next question next word problem to. So the question is the bookshop of a particular school has 10 dozen chemistry books 8 dozen physics book and 10 dozen economics book. Their selling prices are rupees 80 60 and 40 each respectively. মানে এখন বুকৰ দাম. Find the total amount the bookshop will receive from selling all the books using matrix algebra. So ইয়াতে চোৱা so মই let a এটা matrix লও যিটোৱে তোমাক number of books or matrix to দিব. so a এটা matrix লৈছো লৈ পেলে কি লিখো ইয়াতে মই so 10 dozen chemistry book আছে 8 dozen physics book আছে আৰু 10 dozen আছে economics book. এটো এটা matrix পাম নে এটো কি হয় matrix so এটো আছে chemistry books এটো আছে physics book আৰু এটো আছে economics book. কিন্তু এটা আমাক এখিনি দিয়া আছে dozensত আৰু আমাক দামটো দিয়া আছে এখন বুকৰ দাম. so আমি কি কৰো dozenৰ পৰা কিমানখন বুক ইয়াতে আছে হেতু আমি একচুয়ালি উলাই লব লাগিব হয় না. so এক dozen মানে কিমান এক dozen মানে হল 12. so এটো হৈ যাব কিমান 10 into 12 8 into 12 and then 10 into 12. so এটো matrixত আমি কিমান পাম 120 12 এজা কিমান 96 and then this is again 120. so এটো পালো আমি number of books or matrix. so second এটা matrix লম এটো matrix কিমান আছে এটো matrix আছে 1 into 3 অৰ্ডাৰৰ হয় না. so second যেটো matrix পাম হেতু matrix আমি কিহত লব লাগিব হেতু matrix লব লাগিব আমি in terms of column তেতিয়া আমি multiplication কৰিব পাৰিম. so মই এটা matrix b লও যত কি আছে cost দিয়া আছে so 80 60 and 40 দিয়া আছে ইহতৰ cost. তো এটো হৈ গল আমাৰ কি 3 into 1 matrix correct. এটো আছিল chemistry বুকৰ দাম এটো আছিল physics বুকৰ দাম আৰু এটো আছিল আমাৰ economics বুকৰ দাম হয় না. so এটা আমি টোটাল কিমান পইচা ইনকাম হ'ব হেতু লাগে. so কি হ'ব যিমানখন বুক আছে মাল্টিপ্লাইড বাই যিমান কষ্ট আছে মাল্টিপ্লাই কৰিলে হৈ গল আৰু মাল্টিপ্লিকেশন কেনেকৈ পাও obviously matrix multiplicationত পাম. therefore total
cost বা total income যি লিখা is equal to AB. So A আছে কিমান 120 96 120 multiplied by 80 60 and 40. So ইয়াতে এটাই ৰো আছে এটাই কলম আছে সো ইয়াতে বেলেগ একো লেখাই নাই সিধা ফাৰ্স্ট ৰো ফাৰ্স্ট কলম মাল্টিপ্লাই কৰিলে হ'ল কিমান পাম 120 into 80 plus 96 into 60 আৰু 120 into 40 so 12 8 ja হৈ গল 96 00 so 96 আৰু 60 যদি মাল্টিপ্লাই কৰো এটো পাম আমি 5760 আৰু 12 4 ja 48 আৰু then 00 বাস এখিনি এড কৰিলে হৈ গল 20160 rupees ইনকাম হ'ব হে বুক খিনি সেল কৰাৰ পিছত I hope তোমালোকে এখিনি লকে বুজি পাইছা ওয়ার্ড প্রবলেম কিটা বুজি পাইছা ওয়ার্ড প্রবলেম কিটা রিলেটিভলি আমাৰ বহুত খিনি ইজি হয় জাস্ট তোমালোকে ৰো আৰু কলমৰ ফৰ্মেটত লিখি ললে হল আৰু তাছত জাস্ট চালে হল যে অৰ্ডাৰটো ঠিকে আছে নে যদি অৰ্ডাৰটো মিলি আছে তেতিয়া হলে তোমালোকে সিম্পলি মাল্টিপ্লাই কৰি দিলে এনসাৰটো পাই যাবা এটা আমি নেক্সট ভিডিওত চাম আমি লাষ্ট টপিক অফ দিস চ্যাপ্টাৰ which is transpose of a matrix so তোমালোকে এখিনি কোৱেশ্চন ভালকে প্ৰেক্টিস কৰা এই যেটো কোৱেশ্চন আছিল এটো কোৱেশ্চনৰ এনসাৰটো মোক তোমালোকে কমেন্ট সেকশনত জনাবলৈ নাপাহৰিবা and I will see you in the next video যদি তুমি লাষ্টলৈ আছা then congratulations you are not just watching math you are leveling up leave a thumbs up in the comment section so that I know that you are the real one আৰু যদি এই ভিডিওটোৱে তোমাক হেল্প কৰিছে তেনেহলে don't forget to give a like subscribe to the channel and also share কৰিবা তোমাৰ ফ্ৰেণ্ডছৰ লগত যিয়ে mathsত struggle কৰি আছে see you in the next class till then stay smart stay sharp and stay ahead